শেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ সৈতে বিশেষ সাক্ষাৎকাৰ। লাইলাপুৰত মিজো আৰক্ষীয়ে আক্ৰমণ কৰিছিল অসম আৰক্ষীৰ ওপৰত আৰু অসম আৰক্ষীয়ে আক্ৰমণ নকৰে মিজো আৰক্ষীক অসম আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত কৰি আছে। মিজো আৰক্ষীয়ে শাস্তি পাবই লাগিব বুলিও মন্তব্য কৰিছে জি পি সিঙে। ইতিমধ্যে জনাইছো কি কলে জি পি সিঙে অসম আৰক্ষীৰ বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং। তেওঁ বৰ্তমান সেই সীমান্তৰ পৰিস্থিতি বুজ লৈছে, পৰ্যালোচনা কৰিছে আৰু বিশেষ সাক্ষাৎকাৰ লৈছিল তেখেতৰ জি পি সিঙৰ। আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে সেই প্ৰতিবেদন আগবঢ়াম। অসম আৰক্ষীৰ অতিৰিক্ত আৰক্ষী সঞ্চালক প্ৰধান আইন শৃংখলাৰ জি পি সিং ডাঙৰীয়া এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে নিউজ এইটিন অসম নৰ্থ ইষ্টত। পোনে পোনে মই আপোনাক সুধিব বিচাৰিছোঁ, আপুনি এটা টুইট কৰিছিলে যে যদি কোনোবাই যোনেই মিজো আৰক্ষী সেই সুমুহূৰ্ত দিব পাৰে যে অসমৰ আৰক্ষী কোনে হত্যা কৰিলে, কোনে গুলিয়ালে, 5 লাখ টকা দিব বুলি কৈছিলে, অকণমান জনাওকচোন আমাক। আমি ভেৰিয়াছ যিখিনি ছ'চিয়েল মিডিয়া চেনেল আছে আৰু আমাৰ নিজৰ চ'ৰ্চকো আমি বহুতখিনি ভিডিঅ' ফিল্ম আৰু পিকচাৰ্ছ গোটাইছোঁ যিখিনি মানুহে অসম পুলিচৰ ওপৰত ফায়াৰিং কৰিছিলে। তেওঁলোকৰ আমি এটা পিকচাৰ গেলেৰী প্ৰিপেয়াৰ কৰিছোঁ। এই পিকচাৰ গেলেৰীটো আমি খুব সোনকালে পাব্লিছ কৰি দিম। এইটোত যিখিনি মানুহ আছে তেওঁলোকৰ বিষয়ে যি জানকাৰী আমাক দিব পাৰে আৰু ধৰাবলৈ সুবিধা কৰি দিব পাৰে তাক আমি 5 লাখ টকা ৰিৱাৰ্ড জনাওঁছোঁ। আৰু সেইদিনাখন যিটো আমাক ধৰক আমাক গুলিয়ালে, কিন্তু আমি আক্ৰমণ কৰিলে আমাক আমি প্ৰত্যাক্ৰমণ নকৰিলোঁ, এইটো কেনেকুৱা ষ্ট্ৰেটেজি আছিলে? মানে পুলিচৰ ওপৰত গুলিয়াটো কোনো যুক্তি নহয়, কাৰণ আপুনি যদি চাবলৈ যায় তেতিয়া আইনগতভাৱে ছেকশ্যন 46 CRPCয়ে আমাক কাৰোবাক গুলিয়াবলৈ অথৰিটিটো দিয়ে। ছেকেণ্ড হ'ল ৰাইট অফ প্ৰাইভেট ডিফেন্স। চ' সেই দুটাতে আপুনি পুলিচৰ ওপৰত গুলিয়াব নোৱাৰে। তেওঁলোকে যিটো গুলিয়াইছে সেইটো বেআইনী কৰিছে আৰু সেইটো কাৰণে আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ। ইন এডিশ্যন তেওঁলোকে হাই পইণ্টৰ পৰা একদম কনস্পিৰেচি কৰি পূৰা প্ৰিপেয়াৰ হৈ এইখিনি কামটো কৰিছে। এইটো আইনগতভাৱে যি ব্যৱস্থা ল'ব লাগে আমি লওঁ। কিন্তু আমি ক'ব পাৰোঁ নেকি যে এইটো মিজো আৰক্ষীয়ে মাৰিছে? কাৰণ কিয়, ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে, অন্যান্য কৈছে, তেওঁলোকৰ লগত চিভিলিয়ান আছিলে আৰু বহুতখিনি আৰ্মছ আছিলে, হাই টেকনিক, গতিকে সেই ক্ষেত্ৰত আমি ক'ব পাৰোঁ মিজো আৰক্ষী বুলি কেনেকৈ ক'ব পাৰোঁ? আমি যিটো এতিয়ালৈকে পাইছোঁ এইটো মিজো আৰক্ষীয়ে গুলিয়াইছে বুলি আমি গম পাইছোঁ। তেওঁলোকৰ লগত চিভিলিয়ানো আছিলে, কিন্তু যেনেকুৱা হেভি কেলিবাৰ ৱেপন ইউজ হৈছে এইটো আৰক্ষীৰ হাতত থকাহে হয়। এতিয়া আমি কি ধৰণে প্ৰস্তুত আছোঁ আৰু শান্তি শৃংখলাটো বজাই কেনেকৈ ধৰণে অহা যোৱা গোটেইখিনি কেনেকুৱা কৰিছে অকণমান জনাওকচোন। আমাৰ ইয়াত যথেষ্ট ফ'ৰ্চ আছে আৰু আমি 10 কোম্পানী ফ'ৰ্চ বাহিৰৰ পৰা আনিছোঁ, শিলচৰত মজুত কৰি ৰাখিছোঁ আৰু য'তে দৰকাৰ হয় আমি এইটো ইউটিলাইজ কৰিম। বাউণ্ডেৰী ডিছপুটটো আছে আপোনাৰ, অকল বাইৰেংটি বৰ্ডাৰতে নহয়, আমি যদি ধলচৰাৰ ফালে চাওঁ বা কৰিমগঞ্জতো আজি তেনেকুৱা ইঞ্চিডেণ্ট হৈছে, এই গোটেইখিনিৰ কাৰণে যিহেতু আপুনি ইয়াতে আছে কেনেধৰণে চাই আছে? সেইটো য'ত য'ত ডিছপিউট হৈছে যেনেকুৱা আছে, মই সদায় চবক কৈ আছোঁ যে ডিছপিউটটো ৰিজলিউশ্যন থ্ৰু ডায়লগ, থ্ৰু ডিছকাশ্যন কৰিব লাগে। আমি এনফ'ৰ্চমেণ্ট যদি ক'ৰবাত হৈছে আমি উঠাইছোঁ, কিন্তু সেইটো কাৰণে ফ'ৰ্চ ইউজ কৰাটো, লিথেল ফ'ৰ্চ ইউজ কৰাটো যুক্তিসংগত নহয়। আমি নিগ'চিয়েশ্যন ডিছকাশ্যন কৰি আছোঁ য'ত য'ত সেইটো হৈছে আৰু য'ত হৈছে তাত আমি কণ্টিনিউয়াছ মিজোৰামৰ লগত ডিছকাছ কৰি এনফ'ৰ্চমেণ্টটো আঁতৰাইছোঁ, সেইটো আমি আঁতৰাই থাকোঁ। এয়া আছিলে জি পি সিং ডাঙৰীয়া। তেখেতে সুন্দৰভাৱে গোটেইখিনি কথা বৰ্ণনা কৰিলে, কেনেকৈ আমাক আক্ৰমণ কৰিছিলে, আমি কিয় আক্ৰমণ নকৰিলোঁ, আৰু আটাইতকৈ ডাঙৰ কথা হ'ল এইটোৱেই যে তেখেতে এইবাৰ যিটো 5 লাখ টকা এটা, যোনে কৈ দিব পাৰে যে মিজোৰামৰ এইসকল লোকে অসমলৈ গুলি চালনা কৰিছিলে তেখেতসকলক পুৰস্কৃত কৰিব বুলি টুইট কৰিছিলে।